Welcome to my channel Duldul Assam. বন্ধুসকল আজিৰ ভিডিওটো very interesting হ'ব আপোনালোকে ভিডিওটো শেষলৈকে চাব কিয়নো আজি মই আপোনালোকক শিকাম যে কেনেকৈ আপোনালোকে কল ফৰৱাৰ্ডিং সেটিংটো অন কৰিব পাৰে মানে এক্টিভেট কৰিব পাৰে এই সেটিংটো কৰাৰ ফলত আপোনালোকৰ কি লাভ হ'ব বা কি সুবিধা আপোনালোকে কল ফৰৱাৰ্ডিং সেটিং লগাই পিনে আপোনালোকে উপভোগ কৰিব পাৰিব মই হেইটোৱে আপোনালোকক আজি এই ভিডিওত দেখুৱাম সো ভিডিওটো যদি চাই ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই फ्रेंड्स আপোনালোকে যদি PUBG খেলে বা আপোনালোকে যদি নিজৰ মোবাইলত কিবা ইম্পৰ্টেন্ট কাম কৰি থাকে যে আপোনালোকক যাতে কোনো ডিস্টার্ব নকৰে এইটো যদি আপোনালোকক লাগে তেনেহলে আপোনালোকে নিজৰ কল সেটিংত গৈ পিনে আপোনালোকে কল ফৰৱাৰ্ডিং যেটো ফিচাৰ সেইটো ব্যৱহাৰ কৰিব পাৰে বহুত ইউজফুল ফিচাৰছ হয় বন্ধুসকল যদি আপোনালোকে এই কল ফৰৱাৰ্ডিংটো এক্টিভেট কৰি ৰাখে তেনেহলে আপোনালোকৰ তাত কোনো ধৰণৰ ফোন নাহিব যাৰ ফলত আপোনালোকে নিজৰ যেটো কাম তাত কনসেন্ট্ৰেচন কৰিব পাৰিব আৰু এই কল ফৰৱাৰ্ডিংৰ যেটো সেটিং আপোনালোকে দুই ধৰণে কৰিব পাৰে যদি আপোনালোকৰ বেলেগ এটা মোবাইল থাকে তেনেহলে আপোনালোকৰ যেটো কল হেইটো হেই ফোন নম্বৰত আপোনালোকে ডাইভাৰ্ট কৰিব পাৰে যাতে আপোনালোকে নিজৰ যেটো মোবাইলত কাম কৰি আছে ইম্পৰ্টেন্ট কাম কৰি আছে হেইটোত যাতে ডিস্টার্ব পোৱা না যায় আৰু দ্বিতীয়টো সেটিং এনেকুৱা যদি আপোনালোকৰ বেলেগ স্মাৰ্টফোন নাথাকে তেনেহলে আপোনালোকে যদি কল ফৰৱাৰ্ডিং কৰি ৰাখে তেন্তে আপোনালোকে কোনো ধৰণৰ কল ৰিসিভ কৰিব নোৱাৰিব আৰু যি ব্যক্তি আপোনালোকক ফোন কৰিব ইহতে আপোনালোকৰ ফোনটো বিজি পাব সো এই কেইটা সেটিং আপোনালোকে কেনেকৈ নিজৰ মোবাইলত এপ্লাই কৰিব পাৰে হেইটো মই আপোনালোকক দেখুৱাই আছো বলা তেন্তে বন্ধুসকল বেছি দেৰি নকৰো মোৰ মোবাইল স্ক্ৰিনত গুছি যাও বুম তো फ्रेंड्स আপোনালোকে মন্দি চাব আৰু ভালকে চাব যাতে আপোনালোকে এই সেটিংটো কৰাত একো ভুল নকৰে একেবাৰে সিম্পল সেটিং হয় বন্ধুসকল প্ৰথমতে আপোনালোকে যাব লাগিব নিজৰ ডায়ালাৰ বক্সত মানে আপোনালোকে যি কোনো নাম্বাৰ কোড টাইপ কৰি পিনে কল কৰে হেইটো বক্সত যাব লাগিব মই তাতে যাম তাৰ পিছত আপোনালোকে ইয়াত কি কৰিব লাগিব মই বৰ্তমান এমআই ফোন ইউজ কৰি আছো সো সেটিংটো এমআই ৰ হ'ব আৰু আপোনালোকে বেলেগ ফোন ইউজ কৰিলেও একে সেটিং হ'ব বন্ধুসকল আপোনালোকে জাস্ট নিজৰ ডায়ালাৰ বক্সত যাব তাৰ পিছত আপোনালোকৰ যেটো সেটিং আছে অপচন তাতে যাব ইয়াত আহি পিনে আপোনালোকে 3 ডটস আছে তলত আপোনালোকে দেখা পাইছে ষ্টাৰৰ তলত 3 ডটসত ক্লিক কৰিব ইয়াত আপোনালোকৰ সিধা সেটিং দেখা পাইছে এই সেটিংত ক্লিক কৰিব সেটিংত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত কল ফৰৱাৰ্ডিংৰ সেটিং দেখা পাইছে 3 নম্বৰত তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ ভয়েস আৰু ভিডিও আইছে আপোনালোকে যেতিয়া কল ফৰৱাৰ্ডিং সেটিং ঠিক কৰিব তেতিয়া আপোনালোকে মনত ৰাখিব যে ভয়েসত আপোনালোকে টিপিব তাৰ পিছত আপোনালোকৰ নেক্সট অপচন ইয়াত আহি যাব ইয়াত আপোনালোকৰ অলৱেজ ফৰৱাৰ্ড আছে when busy আছে when unanswered আছে when unreachable আপোনালোকে অলৱেজ ফৰৱাৰ্ডটো ইউজ কৰিব তেতিয়া হলে আপোনালোকৰ যি কোনো ফোন যেতিয়াই নাহক কিয় আপোনালোকৰ কলটো ফৰৱাৰ্ড হৈ যাব আৰু ইয়াতে মন কৰিবলগীয়া কথা যে আপোনালোকে দুই ধৰণৰ ৰাখিব পাৰে মানে আপোনালোকৰ যদি বেলেগ কিবা এটা নম্বৰ আছে মানে নিজৰ পাৰ্সোনাল বেলেগ এটা মোবাইল যদি আছে তাতে আপোনালোকে যদি ডাইভাৰ্ট কৰিব খুজে যদি আপোনালোকে কাৰ ফোন আহিছে আৰু কোনেবা যদি ইম্পৰ্টেন্ট কল আহিব লগা মিস কৰিব নুখুজে তেনেহলে আপোনালোকৰ সেকেন্ডাৰী মোবাইলত আপোনালোকে সেট কৰিব পাৰে এই কল ফৰৱাৰ্ডিং সেটিংটো তেতিয়া হলে কি হ'ব বন্ধুসকল আপোনালোকক জুনেই ফোন কৰিব আপোনালোকৰ যেটো কাম কৰি থকা মোবাইলত হেইটো ফোন আপোনালোকৰ হেই সেকেন্ডাৰী মোবাইলত যাবগে সো ইয়াত আপোনালোকৰ যদি নম্বৰ আছে টাইপ কৰি দিলে হল আৰু দ্বিতীয় পদ্ধতি হল বন্ধুসকল আৰু যদি আপোনালোকৰ কোনো নম্বৰ নাই তেনেহলে আপোনালোকে সিম্পলি যি কোনো এটা নম্বৰ ভুল নম্বৰ আৰু এটো টাইপ কৰি পিনে আপোনালোকে ইয়াত টাৰ্ন অন কৰি দিব টাৰ্ন অন কৰাৰ লগে লগে আপোনালোকৰ কল ফৰৱাৰ্ডিং এক্টিভ হৈ যাব আৰু আপোনালোকৰ কল ফৰৱাৰ্ডিং এক্টিভ হৈছে নে নাই আপোনালোকে ওপৰত স্লাইড কৰিব আৰু ওপৰত দেখা পাইছে ফোন সাৰ্ভিস কল ফৰৱাৰ্ডিং ইজ অন বুলি দেখা পাইছে আপোনালোকে মানে আপোনালোকৰ কল ফৰৱাৰ্ডিংটো এক্টিভ হৈ গৈছে বন্ধুসকল আশা কৰিলো আপোনালোকে বুজি পালে এতিয়া ঘূৰি যাও মোৰ ফেস কেমলৈ তো फ्रेंड्स আজিৰ ভিডিওটো চাই আপোনালোকে কেনে পালে আৰু আজি যেটো ফৰ কল ফৰৱাৰ্ডিংৰ সেটিং আপোনালোকক শিকালো আপোনালোকেও কৰিব পাৰিবনে কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু যদি কোনোবাই মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম